পৃথিবীৰ সাতখন মহাদেশ। হে, তোমালোকে ভূগোলৰ শ্ৰেণীত পৃথিবীৰ সাতখন মহাদেশৰ বিষয়ে শিকিছানে? হয়, শিকিছো। সাতখন মহাদেশ আছে। সেইটো শুদ্ধ। নামবোৰ ক'ব পাৰিবানে? নিশ্চয়। সেইবোৰ হ'ল এছিয়া, আফ্ৰিকা, উত্তৰ আমেৰিকা, দক্ষিণ আমেৰিকা, এণ্টাৰ্কটিকা, ইউৰোপ আৰু অষ্ট্ৰেলিয়া। বঢ়িয়া কথা। তুমি সেইবোৰৰ বিষয়ে মনোগ্ৰাহী কিবা কথা জানানে? বাৰু, এছিয়া হ'ল সবাতকৈ ডাঙৰ মহাদেশ আৰু ইয়াৰ পৃথিৱীৰ সকলোতকৈ ওখ শৃংগ মাউণ্ট এভাৰেষ্ট আছে। আফ্ৰিকা হ'ল ছাহাৰাৰ বাসস্থান, পৃথিৱীৰ সবাতকৈ ডাঙৰ আৰু উত্তপ্ত মৰুভূমি। উত্তৰ আৰু দক্ষিণ আমেৰিকা এই দুখন মহাদেশ এখন ঠেক ভূখণ্ডৰ দ্বাৰা সংযোজিত, যাক পানামাৰ যোজক বুলি কোৱা হয়। এণ্টাৰ্কটিকা হ'ল আটাইতকৈ ঠাণ্ডা আৰু শুকান মহাদেশ, স্থানীয়ভাৱে বসবাস কৰা লোক পোৱা নাযায়। ইউৰোপত সাংস্কৃতিক আৰু ঐতিহাসিক বহুতো স্মৃতিস্তম্ভ আছে, যেনে আইফেল টাৱাৰ আৰু কলছিয়াম। অষ্ট্ৰেলিয়া হ'ল আটাইতকৈ সৰু মহাদেশ আৰু লগতে এখন দেশ। বা, কথাবোৰ আমাকো জনোৱাৰ বাবে ধন্যবাদ দেই। কোনো কথা নাই। ভূগোলৰ বিষয়ে ক'বলৈ সদায়েই ভাল লাগে। নমস্কাৰ বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। গতিকে আমাৰ চেনেলটো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।